আমাৰ দুদিনীয়া যিহেতু আমাৰ আজি শনিবাৰ পৰাৰ কাৰণে বহুতেই মানে বিসৰ্জন কৰিবলৈ অলপ অনিচ্ছা প্ৰকাশ কৰিছে। ইতিমধ্যে ঘটবিলাক আহিছে, কিন্তু ৰাতিপুৱা 9:30 আমাৰ হাতীগড় চাৰিআলিৰ পৰা প্ৰথম মূৰ্তি আহিলে। এতিয়া আমি বিসৰ্জন ইতিমধ্যে দিলোঁ আৰু এতিয়া ক্ৰমান্বয়ে ঘটবিলাক আহি আছে আৰু আমি আশা কৰিছোঁ 2 বজাৰ পৰা মানে আমাৰ আকৌ মূৰ্তি আহিব। প্ৰায় আমি জনাত আমাৰ লগত যোগাযোগ কৰা মতে আজি হয়তো 15টামান মানে মূৰ্তি আহিব। এতিয়ালৈকে আপোনাৰ ৰাতিপুৱা 9:30 প্ৰথম আহিলে আমাৰ হাতীগড় চাৰিআলিৰ প্ৰথম দুৰ্গা মূৰ্তি আহিলে, মূৰ্তি আমি বিসৰ্জন ইতিমধ্যে দিলোঁ। তাৰপিছত আমাৰ ঘট এতিয়ালৈকে প্ৰায় 7টামান ঘট আহিছে। ঘটৰ পিছতে আৰু আমি তেওঁলোকে মূৰ্তি 2 বজাৰ পিছত আহিব বুলি কৈছে আৰু তেওঁলোকে, আৰু বাকী যিখিনি থাকি যাবগৈ সেইখিনি আমি অহাকালি কৰা ব্যৱস্থাখিনি মানে দুদিন আমি এটা ব্যৱস্থাখিনি কৰিছোঁ। কিমান সময়লৈ বিসৰ্জন? আমি একেবাৰে শেষ সীমা আমি 7টা বজাত ধৰি দিছোঁ। 7টাৰ পিছতে আৰু অলপ অসুবিধা হয়, সেইকাৰণে তেওঁলোকক আমি প্ৰত্যেকটো কমিটিক ইতিমধ্যে আমি ফোন যোগেও জনাইছোঁ যে তেওঁলোকে 7টা বজাৰ আগতে যাতে আমাৰ ইয়াতে বিসৰ্জনখিনি দিয়ে। অহাকালি আমি এতিয়া আমাৰ ধৰক আমাৰ যিখিনি নুনমাটি থানাৰ এলেকাৰ ভিতৰত যিখিনি আছে তাৰে ভিতৰৰ বাহিৰৰ যিটো আমাৰ হাতীগড় চাৰিআলিটো আমাৰ বাহিৰত পৰে, তেওঁলোকৰ আমাৰ তেওঁলোকে আহি গৈছে। তেনেকৈ আশা কৰিছোঁ হয়তো আমি যোৱাবাৰ আমি বেলতলাৰ ফালৰ পৰা আহিছে বা অন্যান্য ঠাইৰ পৰা আহিছে তেনেকুৱা আমি আশা কৰিছোঁ এবাৰ হয়তো বাহিৰৰ পৰা তেনেকুৱা আকৌ মানে গুৱাহাটী বিভিন্ন জেগাৰ পৰা ইয়ালৈকে আহিব বুলি আমি আশা কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।